দুস্বপ্নৰ দিন আঁতৰিছে, হাঁহিবলৈ শিকিছে দুইকণ মানিয়ে, সমনীয়াৰ সৈতে খেলা ধূলাও কৰিছে। শিশুগৃহত এদিন দুদিনকৈ প্ৰায় 70টা দিন পাৰ কৰিলে ডাক্তৰ সংগীতা দত্ত আৰু ডাক্তৰ ৱালিউল ইছলামৰ তলনীয়া দুই সন্তানে। চিকিৎসক দম্পতীৰ পৰা সঘনাই নিৰ্যাতনৰ বলি হোৱা কণমানি শিশু দুটিয়ে সংগীতা ৱালিউল জেলত থকাৰ সময়ছোৱাত খেলি ধূলি সময় পাৰ কৰিছে। নিৰ্মম অত্যাচাৰৰ কথা পাহৰি নতুন জীৱন আৰম্ভ কৰিছে দুয়োৱে। দুয়োটো শিশুকে শিশুগৃহত একেটা কোঠাতে ৰখোৱা হৈছে। পূৰ্বৰ তুলনাত লাহে লাহে পৰিৱৰ্তন ঘটিছে শিশু দুটিৰ আচাৰ ব্যৱহাৰত, কথা ক'বলৈ, হাঁহিবলৈ, মাতিবলৈ আৰম্ভ কৰিছে। শিশু দুটি সন্দৰ্ভত নিউজ 18 অসমৰ আগত কামৰূপ মহানগৰ শিশু সুৰক্ষা বিষয়া কিশোৰী বৰুৱাই ক'লে, তেওঁলোকে বৰ্তমান ভালকে আছে, ফূৰ্তিত আছে আৰু আমি তেওঁলোকক সহায় কৰিছোঁ যাতে তেওঁলোকে তেওঁলোকৰ যিটো ট্ৰমা, সেই ট্ৰমাটো তেওঁলোকে ওলাই আহিব পাৰে। তেওঁলোকক আমি কাউন্সেলিং দি আছোঁ, এতিয়া প্ৰফেচনেল কাউন্সেলৰ ফ্ৰম GMCH আমি এতিয়া বৰ্তমান 3 মান্থছমান তাহাঁতক কেয়াৰ ফ্ৰী এটমছফেয়াৰ এটাত ৰাখিব দিছে। গতিকে আমি জাষ্ট তাহাঁতৰ কিছুমান হেবিট বিল্ডিং ষ্টাৰ্ট কৰিছোঁ। পুত্ৰ সন্তানটিয়ে যিহেতু কথা ক'ব পৰা নাছিল, বৰ্তমান স্পীচ থেৰাপী দি থকা হৈছে GMCHত। পূৰ্বৰ দৰে মনত এতিয়া দুয়োৰে ভয় শংকা নোহোৱা হৈছে। মানুহ দেখিলেই নিৰাপত্তাহীনতাত ভোগা শিশু দুটিয়ে এতিয়া লাহে লাহে মানুহৰ সংগ ভাল পোৱা হৈছে। মাক দেউতাকৰ কথা এনেই নুসুধে নেকি কেতিয়াও, যে দেউতাক ক'ত, মা ক'ত, বা দেখা পাম নেকি, বা এনেকুৱা একোৱে নুসুধে নেকি? নাই, আমাকতো সোধা নাই, আমাক নুসুধে। আমি কেতিয়াবা তাহাঁতক আমি উলিয়াই লৈ গ'লে শিশুগৃহৰ পৰা, তেতিয়া তাহাঁতি মানে অলপমান আপত্তি কৰে, ক'ত নিয়ে এটা চিন্তা হয় তাহাঁতৰ, আছে। তেতিয়া আমি কওঁ যে নহয় তোমালোকক ফুৰাব নিম বা হেৰি কৰিম, তেতিয়া মানে গাড়ীত ফুৰি ভাল পায়, চ' গাড়ীত ফুৰি আহিবা বোলা বুলি কৈ পেলাই তেনেকৈ লয়। কিন্তু ইনিচিয়েলি সিহঁতি যাব খোজা নাছিলে, সেইটো এটা আছে কিজানি, মাক দেউতাকৰ ওচৰত পঠিয়াই দিওঁ। এতিয়া দে আৰ মোৰ কমফৰ্টেবল। আজিলৈকে তেওঁলোকে সোধা নাই চিকিৎসক দম্পতীৰ কথা। শিশুগৃহত থকা আন শিশুৱে দুষ্টামি কৰিলে চিকিৎসক দম্পতীৰ দত্তক কণমানি কন্যা সন্তানগৰাকীয়ে কয় দুষ্ট কৰিলে সংগীতা দত্তৰ ওচৰলৈ পঠাই দিব। এনেদৰে মন্তব্য কৰে CWC চেয়াৰপাৰ্চন জিতু দত্তই। আমি যেনেকৈ বেলেগক সৰু বাচ্চাক সাধু কয় বা ভয় খুৱাই যে ই উৎপাত কৰি আছে পুলিচক দি দিম, এতিয়া তাই বেলেগ এটা বাচ্চাক কৈছে যে মানে ইয়াক বোলে সংগীতা দত্তৰ ওচৰত পঠাই দিব লাগে। তাৰমানে কনচেপ্টটো এনেকুৱা, সেই উৎপাত কৰি থকা শিশুটোক কণ্ট্ৰল কৰা কেপাচিটিটো মানে কোনে কণ্ট্ৰল কৰিব পাৰিব? সংগীতা দত্ত আচলতে এইটো এটা কেনেকুৱা এটা মেছেজ দিছে আপুনি অনুভৱ কৰক। বৰ্তমান শিশু দুটিক লৈ তেওঁলোক কিছু চিন্তিত। এফালে শিশু দুটিক অমানসিক অত্যাচাৰৰ কথা পাহৰিবলৈ কৰা চেষ্টা, আনফালে একেবাৰে পাহৰি গ'লে আদালতত সঠিকভাৱে উপস্থাপন কৰিব নোৱাৰিলে তদন্ত প্ৰক্ৰিয়াত বেমেজালিৰ সৃষ্টি হোৱাৰ আশংকা। পাহৰি গ'লে অলপমান প্ৰব্লেম হ'ব, সেইটো এটা কাৰণ যদি তাহাঁতক, এতিয়া মই নাজানো আমি সেইটো এটা আমাৰ কাৰণে ডাঙৰ ইছ্যু হৈ আছে, চিন্তনীয় যে আমি কি কৰিম মানে, কাৰণ একজেক্টলি মানে এতিয়া মানে ডাইলেমাত, আমিও অলপ ডাইলেমাত আছো, কাৰণ কেনেকে কি কৰিব পাৰি। শিশু দুটি সম্পূৰ্ণৰূপে দুশ্চিন্তাৰ পৰা মুক্ত হলে কোনো লোকে এডপ্ট কৰিব পাৰিব। সম্পূৰ্ণ আইনী প্ৰক্ৰিয়াৰে হ'ব এডপশ্যন। বৰ্তমান শিশুগৃহতে দুয়োটা শিশুকে দিয়া হৈছে আনুষ্ঠানিক শিক্ষাও। কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।